নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে এছামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, আজি হ'ল 9 ডিচেম্বৰ সোমবাৰ। আজি সমগ্ৰ অসমবাসীৰ বাবে ওলাই আহিছে 3টাকৈ ডাঙৰ খবৰ। হয় বন্ধুসকল, আপোনালোকে ঠিকেই শুনিবলৈ পাইছে, ইতিমধ্যে সমগ্ৰ অসমবাসীৰ বাবে ওলাই আহিছে 3টাকৈ ডাঙৰ খবৰ। এই 3টাৰ ভিতৰত প্ৰথমটো নহয় দ্বিতীয়টো, দ্বিতীয়টো নহয় তৃতীয়টো কিন্তু আপোনাৰ জীৱনত প্ৰভাৱ পৰিব। সেয়েহে বন্ধুসকল, মই প্ৰথমতে আপোনালোকে কৈ দিছোঁ, আপোনালোকে ভিডিঅ'টো একেবাৰে প্ৰথমৰ পৰা শেষলৈ অতি মনোযোগেৰে চাই থাকিব, নহ'লে কিন্তু আপোনাৰ জীৱনত যিটো প্ৰভাৱ পৰিব সেইটো আপুনি মিছ কৰিব পাৰে আৰু আপুনি ভালদৰে বুজি নাপাব পাৰে। বন্ধুসকল, বলক আমি জানি লওঁ সমগ্ৰ অসমবাসীৰ বাবে কোন 3টা ডাঙৰ খবৰ ওলাই আহিছে। আৰু বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট, যদি আপুনি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই, প্লিজ এটা লাইক কৰি দিয়ক, কিয়নো আপোনালোকৰ এটা এটা লাইকে মোক আগলৈ ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ ন'টিফিকেশ্যনসমূহ সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। বন্ধুসকল, প্ৰথম খবৰটোৱে হৈছে আজি ৰাতিপুৱা 5 বজাৰ পৰা সন্ধিয়া 5 বজালৈ অসম বন্ধৰ কাৰ্যসূচী ঘোষণা কৰিছে। নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিল কৰাৰ দাবীত 9 ডিচেম্বৰ সোমবাৰ মানে আজি 12 ঘণ্টীয়া অসম বন্ধ কাৰ্যসূচী পুৱা 5 বজাৰ পৰা, চাওক আজি পুৱা 5 বজাৰ পৰা সন্ধিয়া 5 বজালৈ অসম বন্ধৰ কথা ঘোষণা কৰিছে সৌদ অসম চুতীয়া ছাত্ৰ সন্থাই। বন্ধুসকল, কেৱলমাত্ৰ সৌদ অসম চুতীয়া ছাত্ৰ সন্থাই অসম বন্ধৰ কথা ঘোষণা কৰা নাই, আৰু এটা সংগঠনে অসম বন্ধৰ কথা ঘোষণা কৰিছে। চাওক, নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিল আৰু মৰাণকে ধৰি অসমৰ 6 জনগোষ্ঠীৰ জনজাতিকৰণৰ দাবীত 9 আৰু 10 ডিচেম্বৰ 2019 তাৰিখে পুৱা 5 বজাৰ পৰা 48 ঘণ্টীয়া অসম বন্ধ, এইটো দিছে সৌদ মৰাণ ছাত্ৰ সন্থাৰ তৰফৰ পৰা। বন্ধুসকল, আজি ৰাতিপুৱা 5 বজাৰ পৰা 48 ঘণ্টীয়া অসম বন্ধৰ কথা ঘোষণা কৰিছে সৌদ মৰাণ ছাত্ৰ সন্থাৰ তৰফৰ পৰা। বন্ধুসকল, তাৰপিছত 2 নম্বৰটোৱে হ'ল, চাওক, সোমবাৰে অৰ্থাৎ আজি লোকসভাত উত্থাপিত হ'ব অসমীয়া ভাষা সংস্কৃতিৰ প্ৰতি চৰম ভাবুকি কঢ়িয়াই অনা নাগৰিকত্ব সংশোধনী বিধেয়ক 2016। গতিকে সকলো সাংসদকে লোকসভাত উপস্থিত থাকিবলৈ 3 লাইনৰ উইপ জাৰি কৰিছে বিজেপিয়ে। কাইলৈ লোকসভাত গৃহীত হ'লে মঙলবাৰে ৰাজ্যসভাত উত্থাপন কৰা হ'ব নাগৰিকত্ব সংশোধনী বিধেয়ক। উল্লেখযোগ্য যে সংখ্যাৰ ফালৰ পৰা চালে কাইলৈ লোকসভাত যে কেব গৃহীত হ'ব সেয়া প্ৰায় নিশ্চিত। ইফালে নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে অসমত চলি আছে তীব্ৰ প্ৰতিবাদ, কিন্তু অসমত চলি থকা প্ৰতিবাদক কোনো গুৰুত্ব নিদিলে বিজেপিয়ে। মোদী অমিত শ্বাহতো বাদেই অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মায়ো কেৱল ভেঙুচালিহে কৰিছে নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে ৰাজ্যত চলি থকা প্ৰতিবাদক। বন্ধুসকল, তাৰপিছত 3 নম্বৰটো হৈছে, যদি আপোনালোকৰ পান কাৰ্ড আছে তেনেহ'লে আপোনালোকৰ বাবে এই গুৰুত্বপূৰ্ণ ইনফৰমেশ্যনটো, 31 ডিচেম্বৰৰ আগত কৰক এই কাম, অন্যথা অচল হ'ব আপোনাৰ পেন কাৰ্ড। হয় বন্ধুসকল, আপোনালোকে ঠিকেই শুনিবলৈ পাইছে, যদি আপোনালোকে 31 ডিচেম্বৰৰ আগত এই কামটো নকৰে তেনেহ'লে কিন্তু আপোনাৰ পেন কাৰ্ড আপুনি কোনো ঠাইতে ব্যৱহাৰ কৰিব নোৱাৰিব। আধাৰ কাৰ্ডৰ সৈতে পেন পাৰ্মানেণ্ট একাউণ্ট নাম্বাৰ কাৰ্ড সংযোগৰ দিন 31 ডিচেম্বৰলৈ বৃদ্ধি কৰা হৈছে। ভাৰতৰ আয়কৰ বিভাগে এবাৰ অচল বুলি ঘোষণা কৰাৰ পিছত এই পেন কাৰ্ডসমূহ পুনৰ আৰু আপুনি ব্যৱহাৰ কৰিব নোৱাৰিব। চৰকাৰৰ তৰফৰ পৰা এই নিৰ্দেশনা, আপোনাৰ যদি আধাৰ আৰু পেন কাৰ্ড আছে আৰু যদি আপুনি 2টাকৈ সংযোগ কৰিছে তেন্তে চিন্তাৰ কোনো কাৰণ নাই, কিন্তু যিসকলে কৰা নাই সেইসকলে 31 ডিচেম্বৰৰ পূৰ্বে কৰিব লাগিব এই কাম। কেন্দ্ৰীয় প্ৰত্যক্ষ কৰ বোৰ্ড চেণ্ট্ৰেল বোৰ্ড অৱ ডাইৰেক্ট টেক্সেছৰে জাৰি কৰিছে এই নিৰ্দেশনা। ঋণ আৰু ক্ৰেডিট কাৰ্ড লোৱাৰ বাবে পেন কাৰ্ডৰ অবৈধ ব্যৱহাৰ হৈ থকা বুলি পোৱা প্ৰতিবেদনৰ ফলতে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। বেংক একাউণ্ট, কৰ পৰিশোধৰ আদিৰ লগতে পৰিচয় পত্ৰ হিচাপে পেন কাৰ্ডৰ ব্যৱহাৰ হৈ আহিছে। ফাইনেন্সিয়েল বিলৰ মতে ডেডলাইন শেষ হোৱাৰ পিছত লিংক নকৰা পেন কাৰ্ডসমূহ অচল বিবেচিত হ'ব, সেয়েহে ইয়াৰ পূৰ্বে আপুনি আধাৰ কাৰ্ডৰ সৈতে পেন কাৰ্ডৰ লিংক কৰাই লোৱাটো উচিত হ'ব। বন্ধুসকল, আপোনালোকে হয়তো ক'ব পাৰে এতিয়া যে আমি কেনেকৈ পেন কাৰ্ডৰ লগত আধাৰ কাৰ্ডটো লিংক কৰিম। বন্ধুসকল, এইটো বিষয়ে মই যোৱাকালি এটা ভিডিঅ' আপলোড কৰিছোঁ, সেইটো ভিডিঅ' আপোনালোকে চাই ল'ব, তাতে মই দেখুৱাই দিছোঁ আপুনি কেনেকৈ আধাৰ কাৰ্ডৰ লগত পেন কাৰ্ডটো লিংক কৰিব পাৰে আপোনাৰ মোবাইলৰ সহায়ত অতি সহজ।